নমস্কাৰ বন্ধু বান্ধৱীসকল, কেনে আছে আপোনালোক? আশা কৰোঁ আপোনালোক সকলো ভালেই আছে। আজি মই যিটো এডভাৰটাইজমেণ্টৰ বিষয়ে আপোনালোকক ক'ম, সেই এডভাৰটাইজমেণ্টটো আহিছে মধ্যপ্ৰদেশ হাইকোৰ্টৰ পৰা। নেম অফ পোষ্ট হৈছে পাৰ্চনেল এচিষ্টেণ্ট PA, নম্বৰ অফ পোষ্ট হৈছে 21টা। ইয়াৰ বাবে আপোনালোকক এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব, গ্ৰেজুৱেশ্যন হ'ব লাগিব আৰু 1 ইয়াৰৰ আপোনালোকৰ ডিপ্ল'মা থাকিব লাগিব কম্পিউটাৰ ছায়েন্সত। এজ লিমিট হৈছে 18 বছৰৰ পৰা 40 বছৰলৈকে, অৰ্থাৎ মিনিমাম হৈছে 18 বছৰ আৰু মেক্সিমাম হৈছে আপোনালোকৰ 40 বছৰ। 40 বছৰলৈকে আপোনালোকে এই পদৰ বাবে আবেদন কৰিব পাৰিব। এপ্লাই হ'ব অনলাইন, 17 আগষ্টৰ পৰা এপ্লাই আৰম্ভ হ'ব আৰু লাষ্ট ডেট হৈছে ছেপ্টেম্বৰৰ 30 তাৰিখলৈকে। গতিকে 30 তাৰিখলৈকে আপোনালোকৰ হাতত সময় আছে, তেতিয়ালৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। এপ্লিকেশ্যন ফিজ হৈছে জেনেৰেল আৰু আদাৰ ষ্টেটৰ বাবে 922 টকা আৰু OBC ST SCসকলৰ বাবে 722 টকা। গতিকে আপোনালোকে যদি ইয়াৰ বাবে আবেদন কৰিব বিচাৰে, তেনেহ'লে আবেদন কৰিব পাৰে। অনলাইন হ'ব আবেদন, এতিয়ালৈকে আবেদন আৰম্ভ হোৱা নাই, আপোনালোকৰ সোনকালে আবেদন আৰম্ভ হ'ব। আৰু তেওঁলোকে তেওঁলোকৰ ৱেবছাইটটো দি দিছে, মই তেওঁলোকৰ ৱেবছাইটটো আপোনালোকক কৈ দিছোঁ, www.mphc.gov.in www.mphc.gov.in। এই ৱেবছাইটটোত গৈ আপোনালোকে এই বিষয়ে ভালকৈ চাই ল'ব পাৰিব নটিফিকেশ্যনটোৰ বিষয়ে। যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে, তেনেহ'লে মোৰ ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব নাপাহৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব। ধন্যবাদ।